কিছু সময়ৰ পিছতে এই অনুষ্ঠানত দেখুৱাম লোকসেৱা আয়োগৰ পৰীক্ষাৰ তদন্তৰ আচলতে ভেকু ভাঙনা কি হৈ আছে, কি ধৰণে এই তদন্ত প্ৰক্ৰিয়া চলিছে। কিন্তু তাৰ আগতে আন এটা গুৰুত্বপূৰ্ণ খবৰ যে এনে গৰমৰ বতৰত আপোনালোকে নিশ্চয় ফল মূল ক্ৰয় কৰে, ফল মূলত ভেজাল হোৱাৰ কথা ইতিমধ্যে বহু বাতৰি পাইছে। কিন্তু ফল মূল যেতিয়া ক্ৰয় কৰে, আপোনাক কেনেকৈ বেপাৰীয়ে ঠগায়, আপোনাক দোকানীয়ে কেনেকৈ ঠগায়, তাৰ কিছুমান ভিডিঅ' ভাইৰেল হৈ পৰিছে। গতিকে এইবাৰৰ পৰা ফল মূল ক্ৰয় কৰাৰ সময়ত কিছু সাৱধান আপুনি অৱলম্বন কৰিব, সেইবাবেই এই ভিডিঅ'টো চোৱাটো আপোনাৰ বাবে অতিকৈ প্ৰয়োজনীয় হৈ পৰিছে। ফল মূল কিনিবলৈ যাওঁতে সাৱধান, যিকোনো মুহূৰ্তত আপোনাক ঠগিব পাৰে। যি পৰিমাণৰ ফল মূল ক্ৰয় কৰে সেই পৰিমাণৰ ফল মূল ঘৰলৈ নাহিব পাৰে। আপোনাক কেনেকৈ ঠগিব আজি আমি দেখুৱাম। এই ভিডিঅ'টোলৈ মন কৰক। গোপনে বন্দী কৰা হৈছিল এই ভিডিঅ'। দেখা গৈছে এজন ফল মূল দোকানীৰ পৰা এজন গ্ৰাহকে ফল মূল ক্ৰয় কৰিছে। দগাপাল্লাত গ্ৰাহকে ফল মূল উঠাই দিছে। নিৰ্দিষ্ট পৰিমাণৰ ফল মূল দগাপাল্লাত দেখা গৈছে, কিন্তু কৌশলগতভাৱে ইয়াৰে এটা ফল লুকুৱাই দিছে দোকানীজনে। দগাপাল্লাত আপুনি ফল ঠিকেই দিছে, আপোনাৰ চকুৰ আগতে আপোনাক কেনেকৈ ঠগিব চাওক। পুনৰ চাওক এই দোকানীজনক। এই দোকানীজনে দগাপাল্লাৰ মাজৰ পৰা এটা ফল কৌশলৰে বাওঁফালে আঁতৰাই দিছে। আপোনাৰ চকু বেলেগলৈ যোৱা অৱস্থাত আপোনাৰ মোনাৰ পৰা এটা ফল আঁতৰি গৈছে। অৰ্থাৎ আপুনি কিনা ফলতকৈ আপুনি কম পৰিমাণৰ ফল লাভ কৰিছে। ফল মূলৰ দোকানীক ভালকৈ চাওক। আপোনাৰ মোনা সলনি কৰিবলৈ দোকানী সাজু হৈ আছে। এইবাৰ এই ভিডিঅ'টো চাওক। এই ভিডিঅ'টোত দেখা গৈছে ঠেলাখনৰ তলত কেতেবোৰ ফল মূলৰ মূলা তেওঁ আগতীয়াকৈ সাজু কৰি থৈ দিছে। আপুনি নিৰ্দিষ্ট পৰিমাণৰ ফল মূল ক্ৰয় কৰিছে। ফল মূল ক্ৰয় কৰাৰ পিছত দোকানীয়ে মোনাটো বন্ধা অৱস্থাতেই কৌশলগতভাৱে সেই মোনাটোৰ সলনি আন এটা মোনা আপোনাক দিছে। অৰ্থাৎ আপুনি যি পৰিমাণৰ ফল মূল কিনিছিল তাতকৈ কম পৰিমাণৰ ফল মূল আপোনাক দিয়া হৈছে। হয়তো আপুনি যি ধৰণৰ ফল মূল বিচাৰিছিল তাতকৈ উন্নতমানৰ ফল মূল আপোনাক দিয়া হৈছে। ভাইৰেল ভিডিঅ' এয়া। দেশৰ ভিন্ন প্ৰান্তত ভিন্ন মোবাইলত এই দৃশ্য বন্দী। ইতিমধ্যে ছ'চিয়েল নেটৱৰ্কিং ছাইটত এই ভিডিঅ'বোৰ ভাইৰেল হৈ পৰিছে। এইবাৰ এয়া চাওক। এই দোকানীজনে ঠেলাখনৰ তলত কেইবাটাও ৰঙা মোনা সাজু কৰি ৰাখিছে। এই ৰঙা মোনাবোৰত হয়তো বেয়া ফল মূল থোৱা হৈছে আৰু কম ওজনৰ ফল মূল থোৱা হৈছে। আপুনি ফল মূল ক্ৰয় কৰিলে, সতেজ ফল মূল ক্ৰয় কৰি মোনাটোত ভৰালে, কিন্তু শেষ মুহূৰ্তত মোনাটো সলনি কৰি আপোনাক ভিন্ন মোনা দিয়া হৈছে। আপুনি ঘৰলৈ গৈ দেখিব যে আপুনি যি ধৰণৰ ফল মূল কিনিছিল তাতকৈ উন্নত মানৰ ফল মূল পাইছে। পুনৰ চাওক কিদৰে ফল মূল বেপাৰীয়ে আমাক ঠগি আহিছে। ব্যুরো রিপোর্ট DY365।